हेलो फ्रेंड्स, गुड मॉर्निंग। मैं मनिका मोर यूट्यूब चैनल जरिए एक नतुन भिडिओ लोक स्वागत जानसो। आशा करूँ आप लोग सको भले आसो घर सकोरे भले। आज भिडिओ मैं इतार आरम्भ कारण आलह आसे इगर भिडिओ मैं अपना ची दी मोर ननंद फेमिली तो और दोपरिया भात खे पाही कारण मैं अक क्या कभी जोगारों की जोगारों ते आपलोक देखा भाई और आपलोगे मोर भिडिओ सम्पूर्णरूपे चाय थी और शेष कि कमेन्ट कर नपहर दें मोर भिडिओ सने लगे और आपलोक जो मोर चेनेल तो अपने मोर सबसक्राइब करा ना तेहले सबसक्राइब कर लबसन तैयार मैं नतुन नतुन क्या कभी भिडिओ दिल आपल पा थक बोलक तेन मैं कि देखा एस बार मिक्स शक माटि कदुरी खुतरा जिल मिल एने और दुटाम विध आस क्या कभी आनीसूँ यह मानने आज ये आंजा बनम और यार बारि कण विलाही किहर बनम आपको देखामे मिक्स शाकर आंजा हम और ये बारि मटर मटर मैं गुसा आसो और ये आनी लाई कोमलिया आपे पारिसे ना जानो आतर पर लाई शाकर जे अक फुल कोमलिया यार एट भाजी हम कारण तहत टाउन थके पाचल तो खाने पाये थके बस्तुब कम पाए खाने सेकेंडे तक एनेक बन खुआम ये मैं साफा कर लो प्रथम मटर खुसा लैस तार पद शाचिम देरिये बनबले एटाटो बार आपे कैसा मटर बकल यू मैं चाटनी खासे ना बार मैं आज अलग गुसाई जो समय बनम नबनाओ खाने बहुत धुनिया लगे मैं मैं भल लगे धुनिया धुनिया कैसा भल लगे खाने और ये इनके भर साल निचिना तो गुसा लब लगे मोर ये बार मटर कैसाखि हमें बेसि भल है इतना अलग अलग बुरा हो मटर खि मैं बरखुण ना जो बरखुण नाथकिल मैं बड़ दिगदार है मैं पाचल ये पानी दी थक लगे बेसिके मैं अक गुसा राखी जो समय बनम और ये लाई आग तो अपने देखा लाई आग तो खाने के खा नजानू कि इतने बुट दी खाए ना बहुत भल लगे बुट मटर एने दिले मैं आज मटर इगते दीम और पटतुतके मैं लाई एने कोमलिया आग तो खा बेस भल लगे और यू बहुत कोमल बार आग शाते घर पाचल घर शे आज खुआम तहतक और आ एया शाक धुई कुटी आनिल विलाही लैसो कण विलाही बर विलाही दूटा लैसो तेल गरम हो गल केराहित अकनमान मिठी दिछो मैं टेंगा आंजा बनाम जे अकल मिठिये दिम बेलेग एको निदु मिठी कुटी आहिले ओके शाक विलाही प्रथमते निदु विलाहीखिनि पिछत दिम हालधि और निमख एक दीम अक हालधि दीसो अलग निमख दीसो ढाक सीजी गल दुनिया मैं विलाही दिल विलाही ढाकी थी लाई आग खि कुटी ललो आलू अक और नहर और पिंज़ लैसो नहर खी मिहि मिहि के कटिहे लैसो तेलो गरम हल नहर पिंज़ एक दीसूँ ननन पाले ही मानने लाल कैसो वो चाह तुम अक चाह खा लो तहति कारण भात खुआ देरी आसे तो मोर ये शाही धुनिया के सीजी गल एकदम गलि गल और पिंज़ नहर भल्क भाजी लैस के बेसि गरम हो गए कारण प्रथम कमाय ललो
আর এয়া নরসিংহ পিহি রাখিছো, এয়া নরসিংহ আঞ্জা জোলকন বনাম, বেছি নবনাও অকনমান বনাম, সবে হেতা হেতা খাব পড়াকে। আজি সব মানে কেউজিয়াই হয়েছে, আফা খাতে হয়ে গেছে, সিহঁতি ভাল পায় আসলতে, এনেও সদায় আর ডাইল মানে মাছ মাংস বা সবজি এইবিলাক ভাল নালাগে যে, আসলি অকমান ভাজি লম। মই হালধিকণ ইয়াতে দি দিছোঁ, নহ'লে শাকত দিলে নিমিলিব, সেইকাৰণে ইয়াতে অকণমান দি দিছোঁ। হালধি নিদিয়াকৈও শাক খাব পাৰি, শাকৰ ভাজিটো একো নাই, এনেই কিন্তু অকণমান দি দিছোঁ আৰু। একদম বেছি জ্বলাই মানে ৰঙা কৰি নিদিওঁ আৰু, বেছি মানে ভাজি নিদিওঁ। এয়া মটৰখিনি মই পিছত দিম, এতিয়া শাকখিনি অকণমান মানে ভালকৈ ভাজি লওঁ আৰু অলপ সিজি লওঁ, নহ'লে মটৰটো একদম গলি ভাজি যাব আৰু। মই এনেকৈ শাকৰ ভাজি হওক যি ভাজি হওক নিমখ পিছত নিদিওঁ, মই নিমখটো লগতে দিওঁ। কবি ভাজিত অকণমান কবি বন্ধাকবি এনেকুৱা ভাজি হ'লে অকণমান পিছত দিওঁ, পানীটো ওলাই যায় যে। এয়া মাছ ভাজি আছো দেই, আৰু প্ৰথমে মই মাছৰ মূৰ দুটা ভাজি ল'লোঁ, মানে এয়া মুড়িখনতে বনাম, এয়া বেঙেনাৰ লগত বনাম। এইখন এইফালে এখন কেৰাহীও পাতি দিছোঁ, তেল গৰম হৈ গ'ল, পিঁয়াজ দি দিছোঁ, জলকীয়া লৈছোঁ, পিঁয়াজ আৰু আদা নহৰু খুন্দা লৈছোঁ অকণমান, এইখিনি একেলগে দি দিছোঁ। আপোনালোকক অকণ অকণ দেখাই দিছোঁ, বেঙেনা দি মুড়িখনটো খাই নাই বাৰু, এনেইতো কচু দি খাই বা মগু দাইল চিৰা এইবিলাক দিও খায়, বেঙেনা দিও খাওঁ, আপোনালোকে খাই নাখায় নাজানো দেই, কমেণ্ট কৰি জনাব। একদম ভালকৈ ভাজি লৈছোঁ পিঁয়াজ আদা নহৰু জলকীয়া, আচলতে সময় হৈ আহিছে যে চবফালে কৰিবলগীয়া আছে, এবাৰ ইফালে কৰিছোঁ, তাহাঁতৰ লগত চাহ একাপো খাই ল'লোগৈ। পিঁয়াজ আদা নহৰু ভালকৈ ভাত খাই গ'ল, মই বেঙেনা কুটি থৈছোঁ, এইটো বৰ বেঙেনা লৈছোঁ, তাক দি দিছোঁ। বেঙেনাকণ ভালকৈ সিজা সিজি ল'ব, সিজি গ'লেহে মানে মই দিম মাছৰ মোৰ, এতিয়া নিমখ হালধি আৰু অকণমান কিবা মছলা দি দিম। মই বনোৱা যিখিনি বস্তু বনালোঁ আপোনালোকক দেখাই দিছোঁ, এয়া বনালোঁ মাছৰ আঞ্জা, শাক দি মিহলি শাক দি বনাইছিলোঁ যে, সেয়া মাছৰ আঞ্জা, আৰু এয়া বেঙেনা দি মুড়ি ঘণ্ট মাছৰ মূৰৰ, তাৰপৰা এয়া হ'ল শাকৰ ভাজি মটৰ দি যে বনাইছিলোঁ লাই শাকৰ আগৰ ভাজি, আৰু অকণমান মই ৰাজমাহ মটৰ ৰাতিপুৱা মানে আমাৰ ব্ৰেকফাষ্টৰ কাৰণে বনাইছিলোঁ তাৰ অকণ মিলাই দিলোঁ, আৰু এয়া মাছ ফ্ৰাই, এয়া অকণমান চালাড বনাইছোঁ, আৰু এয়া হ'ল নৰসিংহ আঞ্জা। সব মানে সেউজীয়া সেউজীয়া হৈছে আজি, পুৰা মুড়ি ঘণ্ট চুপা হৈছে দেই, কোৱা কেনেকুৱা হৈছে সবে, অতি সুন্দৰ অতি সুন্দৰ অতি সুন্দৰ, ভাল হৈছে, সেউজীয়া সেউজীয়া সব ভাল লাগিছে, সব সেউজীয়া সেউজীয়া, অকণমান কৰি থৈছোঁ, তোমালোক আহিলা মানে বনাই মেলি খোৱালো বুলি, হয় নাই, অকণমান কৰি থৈছোঁ, যাব লাগিব আকৌ ভাত খোৱাকৈ যাব লাগিব তেতিয়া, হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং, কালি মোৰ ভিডিঅ'টো সামৰা নহ'ল, কাৰণ আমি সকলোৱে ভাত খোৱাৰ পিছত আৰু আজৰি হৈ কথা পাতিবলৈ লাগিলোঁ, তাৰপিছত বাৰীলৈ গ'লোঁ, বাৰীৰ পৰা মানে তাইলৈ মানে ননজনীলৈ পাচলি উঠালোঁ, শাক উঠালোঁ, এইবিলাক কৰি থাকোঁতে বহুত সময় গুচি গ'ল, আৰু গধূলিও হ'বহি হ'ল, তাহাঁতি যাবলৈ ওলালে চাহ একাপ খাই খাই তাহাঁতি মানে গ'লগৈ, এইখিনি সময় মই একো ভিডিঅ'ই কৰা নহ'লে, কথাও পাতি থাকিলোঁ যে ভিডিঅ' কৰিবলৈ মনো নগ'লে, আজি দ্বিতীয় দিন, মই ভাবিছোঁ ভিডিঅ'টোতো সামৰা নহ'লে, সেইকাৰণে আপোনালোকৰ পৰা মই বিদায় লৈ লওঁ, আৰু এতিয়া আজি দ্বিতীয় দিনতো অকণমান আপোনালোকক কিবাকিবি মই দেখাই দিছোঁ, নহ'লে ভিডিঅ'টো এনেকৈ সামৰিবলৈও বেয়া লাগে যে, মই এটা বস্তু আপোনালোকক দেখাম, আগতে দেখাইছিলোঁ মানে কিমান ডাঙৰ হ'ল সেই বস্তুটো দেখামগৈ, মই যে এভকেডো পলিটো লগাইছিলোঁ সেইটো কথা কৈছোঁ, সেইটো দেখাওঁগৈ বলক, মই বেক কেমেৰা কৰি আপোনালোকক দেখাই আছোঁ, এইটো পুলিটো চাওক, মই ঘেৰাটো গুচাই দিয়া নাই, মানে ছাগলীয়ে নহ'লে চব খাই দিয়েহি, এই ফেঞ্চিংবিলাক ইমান ভাল নহয় যে, সেইকাৰণে ছাগলী মাজে মাজে সোমাই খাই দিয়েহি,
देखिसे ने बारो पुरी तो आगते किमान खरु आसिले ए जे सब किमान डांगर होल ए तो सब बहुत खिनि उख होय गल जते माने दुहात मान उख होल ভাল লাগিছে পুলিটো ডাঙৰ হোৱাত আৰু ইটো পুলি পুলি এইটো ভালকৈ বাঢ়িবই পৰা নাই এইটো মানে এই ঘেৰাটো যে দেখিছে এই ঘেৰাটো মানে সেইদিনা এদিন ছাগলীয়ে লুটিয়াই পেলাই দিলে পেলাই আগটো খাই দিলে এতিয়া খুটি লগাই লগাই থৈছোঁ অলপ ডাঙৰ হৈছেগৈ এইটো এইটো আপোনালোকে ধৰিব পাৰিছে নাজানো মই অকণ ওপৰৰ পৰা দেখাই দিছোঁ আগখিনি খাই দিলে এতিয়া ছাইডত কোঁহ ওলাইছে এই অকণমান মানে পুলিটো অকণমান হেৰি হৈ আছে এইটো ডাঙৰ হ'বগৈ আৰু কিন্তু ইয়াত বাঢ়িবলৈ অলপ টাইম লাগিব এনেকুৱা অকণমান দেখাম বুলি ভাবি আছিলোঁ সেইকাৰণে দেখাই দিলোঁ আৰু যেতিয়া ফল লাগিব তেতিয়াও আপোনালোকক এবাৰ দেখাই দিম কাৰণ অসমত পটককৈ এইবিলাক বস্তু মানে পুলি আমি মানে আৰু গুটি পচাইছোঁ যে আনিছোঁ আৰু কেইটামান গুটি মানে মালিকে আনি দিছে সেইকেইটা অকণ অকণ কোঁহ ওলাইছে মই তাৰ সেইটো দেখাম বাৰু আপোনালোকক কিন্তু এইবোৰ মানে গুটিৰ পৰা এই মানে পুলি হ'বলৈ বহুত টাইম লাগে এতিয়া আপোনালোকক পুলিকেইটা দেখালোঁ কেনেকুৱা দেখিছে ক'ব দেই কমেণ্টত আৰু এটা বস্তু দেখাম বুলি ভাবিছোঁ আমাৰ ঘৰত মানে কেইটামান কাঠৰ শ্ব'পিচ আছে বেছি নহয় দুই চাৰিটামান আছে তাক আমি কেনেকৈ ভালে ৰাখোঁ তাকে আপোনালোকক দেখাব বিচাৰিছোঁ ব'লক তেতিয়াহ'লে সেইটো চাই লওক আজি এইকেইটা ঘৰৰ ফাৰ্নিচাৰ বাৰ্ণিছ কৰিছোঁ বাৰ্ণিছ কৰাটো মই এনেই দেখাই দিছোঁ এইকাৰণে যে আপোনালোকে মাজে মাজে এনেকৈ কাঠৰ যিবিলাক বস্তু থাকে এই উলিয়াই ল'ব অলপ ৰ'দত ৰাখি দিব আৰু ৰখাৰ পিছত ভালকৈ চাফা কৰি এনেকৈ এবাৰ এবাৰ বাৰ্ণিছ কৰি ৰাখিবচোন তেতিয়া কাঠবিলাক ভাল হৈ থাকে আমাৰ এইখন এখন গ্লাছৰ টেবুল হয় এই গ্লাছৰ টেবুলৰ তলৰ ফ্ৰেম হয় এইটো চাহৰ মোহা হয় চাহৰ মোহাৰ পৰা এওঁ বনোৱাইছিলে এইটো নিজে কষ্ট কৰি চাফা কৰি মানে এইটো বনাইছে খালি তলৰ এই তলৰ খোৰাকেইটা মিস্ত্ৰী হতুৱাই কৰালে এইখিনি তেওঁ নিজেও চাফা কৰি বনাইছে এইখন এখন মোৰ ট্ৰলি টেবুল বনাই লৈছিলোঁ এইখনো এনেকৈ বনাইছোঁ এইখন প্লাই দিয়া যে মাজে মাজে বগা বগা হৈ যায় মানে ঘূনো ঘূনেও খাইছে অলপ অলপ কেতিয়াবা পানী চানি লাগি এতিয়া সেইখনো মানে বাৰ্ণিছ কৰিছোঁ এনেকৈ আমি তিনি চাৰি মাহৰ মূৰে মূৰে বস্তু উলিয়াই বাৰ্ণিছ কৰি থাকোঁ এইকেইটাও বাৰ্ণিছ কৰিছোঁ আৰু এটা শ্ব'পিচো বাৰ্ণিছ কৰা হ'ল সেইটো ভিতৰত ভৰাই দিলে বস্তুবোৰ নমাই ৰাখিছিলোঁ যে ভৰাব মানে বস্তুখিনি তুলিবৰ কাৰণে ভৰাই দিলোঁ এনেকৈ কাঠৰ বস্তুবোৰ মাজে মাজে বাৰ্ণিছ কৰিব লাগে আৰু আপোনালোকে ইচ্ছা কৰিলে নিজৰ ইচ্ছা অনুযায়ী ৰঙো দি ল'ব পাৰিব আৰু ঘৰত এতিয়া বস্তুও ধুনীয়া হৈ থাকে আৰু দেখিও ভাল লাগে সেইকাৰণে মই বাৰ্ণিছ কৰাটো দেখাই দিলোঁ আপোনালোকক মই প্ৰথম যে এভোকেডো পুলিকি দুজোপা দেখাই আনিলোঁ তাৰ এইকেইটা গুটি চক ভিতৰৰ গুটি আমাক প্ৰথমে মানে মালিকে দেহে দুজোপা মানে টাবতে দিছিলে মানে উলিয়াই পুলিটো মানে গছ হোৱাৰ পিছত দিছিলে আৰু এই পিছত ইয়াক গুটি দিছিলে গুটি কেইবাটাও দিছিলে আঠটামান দিছিলে আৰু তাৰে দুটামান বেয়া হ'ল তিনি চাৰিটামান ওলাইছে এই দুটা এতিয়া দেখি আহিছোঁ ইমান ধুনীয়া হ'ল চক আপোনালোকক দেখাবৰ কাৰণে লৈ আনিলোঁ ভিতৰৰ গুটিটো ইমান ডাঙৰ থাকে এই দুজোপা হ'বগৈ আৰু তিনি চাৰিজোপামান ফাটিছে আপোনালোকক দেখাই দিলোঁ এই যে ওলালত মনটো ভাল লাগিছে তিনিমাহমান হৈ গ'ল কিন্তু আমি এনেকৈ পচোৱা আৰু এয়া চব ভেদাইলতা আগ আনিছোঁ আজি দুপৰীয়া সাজত খাবৰ কাৰণে ভেদাইলতা আঞ্জা বনোৱা হ'ব আৰু এনেকুৱা সময়ত মানে এই বনৌষধি শাকবিলাক খাবই লাগে এতিয়া গৰম সোমাব হ'ল যে এনেকুৱাবিলাক মাজে মাজে খাব লাগে তেতিয়া মানে পেটৰ অসুখ নহয় মানুহৰ আৰু আজি মই চিম্পুলকৈ বনাম মাছ নাই ভেদাইলতা দিবলৈ আগতে এটা মই মানে কাৱৈ মাছ দি ভেদাইলতাৰ আঞ্জাৰ ৰেচিপি দি থৈছিলোঁ আপোনালোকে চাব পাৰিব আৰু আজি এইটো বনাম তাৰপৰা কালি যে আপোনালোকক কৈছিলোঁ মটৰৰ বাকলি গুচাই ৰাখিছিলোঁ এই আৰু অকণমান ৰাখিছোঁ মটৰৰ বাকলি চাটনি বনাম আজি নিৰামিষ হ'ব আমাৰ মই দেখাই দিলোঁ ভেদাইলতা শাক আনিছিলোঁ কাৰণে আপোনালোকক বাৰীত হৈছে এয়া আজিৰ ভিডিঅ'টো মই ভাবিছোঁ ইমানতে সামৰি দিওঁ কাৰণ কালি আৰু আজি মিলাই দুটা বস্তু দিলে বহুতখিনি দীঘলীয়া হ'ব আৰু বেছি দীঘল ভিডিঅ' হ'লে সকলোৱে চাই বেয়াও পায় আমনিও পায় আৰু এইকেইটা বস্তুটো চিম্পুলকৈ বনাম আৰু বেলেগ ভাজি দাইল এইবিলাক বনাবই লাগিব বাৰু ঠিক আছে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব চাই পেলাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি ভাল লাগে লাইক শ্বেয়াৰো কৰি দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ দেই